ফাগুনতে দিলে কণ্ঠশিল্পীত দীপিন্দা ঢেকাই প্ৰেমৰ ভতৰা। প্ৰেম ফাগুন এই দুটানো কাৰ ভাল নালাগে নহয়নে? ফাগুন বুলিলেই মনলৈ আহে প্ৰেমৰ কথা, আৰু প্ৰেমৰ কথা মনলৈ আহিলেই মনলৈ আহে কণ্ঠশিল্পী দীপলীনাৰ কথা। পিছে এবাৰ কণ্ঠশিল্পী দীপলীনা ডেকাই হাতত হাত ধৰি কোন যুৱকৰ লগত ফটো উঠিলে। সকলোৱে কোৱাৰ দৰে আমাৰ লুৰিণ জ্যোতি দাৰ লগত বাৰু প্ৰেমৰ সম্পৰ্ক নেকি? লুৰিণ জ্যোতি গগৈৰ লগত বাৰু হাতত হাত ধৰি ফটো উঠিলে নেকি দীপলীনাই? আজি ভিডিঅ'টোত আলোচনা কৰিম, গতিকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব। দীপলীনা ডেকাৰ ধুনীয়া সাহিত্যিক আৰু তেওঁৰ সৌন্দৰ্যৰ প্ৰেমত বহু ল'ৰাই বলীয়া, আৰু হঠাতে কণ্ঠশিল্পী দীপলীনা ডেকাই এখন যুৱকৰ হাতত হাত ধৰি উঠা ফটোক লৈ ছ'চিয়েল মিডিয়াত তোলপাৰ লগাবলৈ সক্ষম হৈছে। কিয়নো বহু যুৱকৰ সপোনৰ ৰাণী দীপলীনা ডেকা অন্য যুৱকৰ হাতত হাত ধৰি ফটো উঠোৱাটো যুৱকসকলৰ বাবে এতিয়া দুখৰ কাৰণ হৈ পৰিছে। সামাজিক মাধ্যমত এই ফটোখন শ্বেয়াৰ কৰাৰ পিছত যুৱকসকলৰ ৰিয়েক্ট চাওকচোন। এজনে কমেণ্ট কৰিছে, বিশ্বাসঘাতকতা কৰি দিলা ন কলিজা মোৰ একপক্ষ প্ৰেমক। আৰু এজনে কমেণ্ট কৰিছে, বিশ্বাস কৰিবলৈ টান হৈছে দীপু, তুমি যে মোৰ হৈ থকা নাই, তথাপিও ৰৈ থাকিম মই আজীৱন তোমাৰ বাবে। আৰু এনেদৰে বহু যুৱকে বহুত ধৰণে ৰিয়েক্ট কৰিছে। আৰু অৱশেষত বহুকেইজনে দীপলীনা ডেকাৰনো কাৰ হাতত হাত ধৰি ফটো উঠিছিল তাৰো ৰহস্য ফাদিল কৰিলে। এজনে কৈছে যে লুৰিণ জ্যোতিদাৰ এখন ফটো দি হাতৰ মালিকক বিচাৰি ওলোৱা হ'ল। বিচাৰ হ'ব লাগিব ইয়াৰ ওপৰত, আমাৰ কি দুখ আছিল আমাক যে আধাৰ ৰাস্তাত এৰি থৈ গ'লা, হোৱাই দীপু হোৱাই। আৰু এগৰাকীয়ে কমেণ্ট কৰিছে, দীপু বা আপুনি যিমানেই লুকাবলৈ চেষ্টা নকৰে কিয় আমাৰ পৰাই লগা চিআইডিহঁতে উলিয়াইহে এৰিলে, হাতখন কোন মহাপুৰুষ গতিকে এইবোৰ চতুৰালি আমাৰ লগত নকৰিব, অসমৰ ল'ৰাক কিয় বুলি ভাবতাহে। আৰু এনেদৰে এতিয়া কণ্ঠশিল্পী দীপলীনাৰ বিষয়ে ৰহস্য ফাদিল কৰিলে বহুকেইজনে। পিছে আপুনি বিশ্বাস কৰে নেকি যে দীপলীনা ডেকাৰ প্ৰেমিক লুৰিণ জ্যোতি গগৈ সঁচাকৈয়ে লুৰিণ জ্যোতি গগৈৰ হাতত হাত ধৰি এনেদৰে ফটো উঠিছিল নেকি দীপলীনা ডেকাই? এই বিষয়ে জানিবলৈ আৰু কিছুদিন অপেক্ষা কৰিব লাগিব। তেতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সোনকালে পায়।